पश्चिम कार्बि आंगलंग भयंकर पथ दुर्घटना मकिनदुर जेंखा अभिमुखी ए एस जिरो टू ए सी सिक्स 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 फोर नम्बर टाटा मोबाइल गाड़ी दुर्घटन पतित आहत पुरुष महिला सह बीसगढ़ लोक यारे एगार अवस्था संकटजनक गुरुतर आहत एगारी गर्भवती महिलाओ आहत लोक खेरणिर मडल चिकित्सालय भर्ती कर रिपोर्ट न्यूज टूवेल्व नर्थ इस्ट প্রায় ছয়জন মানুষটো পুরা সিরিয়াস হয়েছে কোনবা ভরি ভাঙিছে কোনবা তো কোকাল ভাঙিছে এনেকাও হয়ে গেছে এটা চিকিৎসা করবর কারণে বেলেগ টাটা মোবাইল মাটিখিনি এটা বর্তমান ডক্টর ওসর লই গেছে খেরণী মেডিকেল মেডিকেল সদায় ইয়াত মুকিন্দুরৰ পৰা জেংখালৈকে মানুহবিলাক বজার যায় এই বজার ট্রিপৰ কারণে সদায় আমি মাতু তারপর আহা যাওয়া করে থাকে কিন্তু আজি হঠাৎ এনেকা যে রাতিপুৱা গাড়িখন প্রায় তিনটা না চারিটা বজাত আহিলে গাঁও গাঁৱত সোমাই পেলাই মানুহকেইটাক ভৰাই ল'লে ভৰাই লৈ পেলাই আহিলে লাহে প্ৰথমে গাঁৱৰ পৰা যেতিয়া এৰা এৰিছিলে তেতিয়া সময়টো ঠিকে আছিলে কিন্তু আধা ৰাস্তামান আহি পেলাই অলপ মানে বেগত মানে অলপ স্পীডত ধৰি পেলাই ষ্টেৰিংটো ফেল হৈখিনি মানে গাড়ীটো পৰি গৈছে কিন্তু সেই ষ্টেৰিং ফেল হোৱা মানে এনেকৈ ড্ৰাইভাৰেও জানিব লাগিছিলে যে ৰাস্তাখন একদম সৰু ৰাস্তা যে ইমান বেয়া এইটো জেগাত এনেকৈ মানে স্পীডত আহিছিলে ড্ৰাইভাৰজনে সেইটো স্পীডত অহাৰ কাৰণে সেই ষ্টেৰিংটো ধৰিব পৰা নাই কাটিব পৰা নাই কাৰণে মানে পৰি গৈছে গাড়ীটো ঘটনা ৰাতিপুৱা প্ৰায় সাতটা চাৰে সাতটা এনেকুৱা সময় হৈছিলে মকিন্দুৰ গাঁও বুলি কয় আমাৰ জিৰিকেন থানা আন্দাৰ আছিলে